ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ পঞ্চম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ চাৰি নং পাঠত থকা পিঠাৰ মেল নামৰ এই পৈলটোৰ ক্ৰিয়াকলাপসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়েই থাকিবা প্ৰথম ক্ৰিয়াকলাপটো দিয়া আছে যে পৈধটো শুদ্ধ আৰু স্পষ্ট উচ্চাৰণেৰে পঢ়া তো তোমালোকে পৈদটো শুদ্ধ আৰু স্পষ্ট উচ্চাৰণেৰে পঢ়িবা তাৰ পাছৰ ক্ৰিয়াকলাপটো দিয়া আছে যে দলত ভাগ হৈ পৈধটো আবৃত্তি কৰা ত' তোমালোকে কেইবাটাও দলত বিভক্ত হৈ ল'বা অৰ্থাৎ ভাগ হৈ ল'বা আৰু দলত ভাগ হৈ পৈধটো আবৃত্তি কৰিবা তাৰ পাছৰ ক্ৰিয়াকলাপটো দি আছে যে পিঠাৰ মেল পৈলটো কাহিনী আকাৰে কোৱা ত' তোমালোকে এই পিঠাৰ মেল নামৰ পৈলটো পঢ়ি ভালদৰে বুজি ল'বা তাৰপিছত কাহিনী আকাৰে ক'ব পাৰিবা যেতিয়া তোমালোকক তোমালোকৰ শিক্ষক বা শিক্ষয়িত্ৰী সুধিব তেতিয়া তোমালোকে ক'ব পাৰিবা তাৰপাছৰ ক্ৰিয়াকলাপটো দি আছে যে কোনে কাক কি প্ৰসংগত কৈছিল ক এই দেশত আৰু বেছি দিন নাই আমাৰ ভাত ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে উক্ত কথাষাৰ চুঙা পিঠাই খোলা চাপৰীয়া পিঠাক পিঠাবোৰৰ ঘূৰ অপমান দেখি গৈছিল কিয় ক'ব তেনে দুখ লগা কথা ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে উক্ত কথাষাৰ সুতুলি পিঠাই চুঙা পিঠাক কৈছিল কাৰণ চুঙা পিঠাৰ কথা শুনি সুতুলি পিঠাৰ খং উঠিছিল গ লাড়ু আৰু পিঠাবোৰক হাই ঘিণৰ চকুৰে চায় ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে উক্ত বাক্যশাৰীৰ সহায়ত চুঙা পিঠাই আজিকালি পিঠাবোৰৰ ঘোৰ অপমান দেখি হোলা চুপৰীয়া বাইস সকলো পিঠাৰ আগত নিজৰ দুখ প্ৰকাশ কৰি গৈছিল তাৰপাছৰ ক্ৰিয়াকলপটো দিয়া আছে যে বাকচত থকা শব্দবোৰৰ অৰ্থ তলত দিয়া আছে অৰ্থবোৰৰ লগত শব্দ মিলাই শালি ঠাই পূৰ কৰা মানে ইয়াতে এইবোৰ শালী ঠাই ৰখা হৈছে তোমালোকে দেখা পাইছা তো এই শালী ঠাইবোৰত আমি বাকচৰ পৰা অৰ্থবোৰ আনি মিলাব লাগে ইয়াতে তেনেকুৱা এটা উদাহৰণ দিয়া আছে অতি অসন্মান মানে অৱমাননা মানে ঘোৰ অপমান ইয়াত ঘোৰ অপমান আছে এই বাকচটোত ইয়াৰ পৰা আনি পেলাই ইয়াতে বহাই দি বিহুৰ আগদিনা উৰুকা তাৰপিছত শস্য আদি থবৰ বাবে বাঁহৰ কাঠিৰে সজা বহল মুখৰ সঁজুলি এইটো হ'ব পাচি লৰালৰিকৈ কৰা কাৰ্য ঘপৰাই ঘৃণা ভাল নোপোৱা মানে ঘৃণ বস্তু সামৰি থোৱা কোঠা মানে ভঁৰালী কোঠা তাৰপাছৰ ক্ৰিয়াকলাপটো দিয়া আছে যে পৈধটোত উল্লেখ থকা পিঠাৰ নামবোৰ পাচিৰ পৰা বিচাৰি উলিয়াই খালী ঠাইত লিখা পৈধটো প্ৰথোঁতে আমি পিঠাৰ নামবোৰ আমি পাইছিলোঁ এই পাচিটোতে বহুতো পিঠাৰ নাম দিয়া হৈছে যেনেকৈ টেকেলি পিঠা ঘিলা পিঠা পানী পিঠা সুতুলি পিঠা ফেনী পিঠা চুঙা পিঠা নাৰিকল পিঠা তেনেদৰে তো এই পাচিটোত দিয়া পিঠাবোৰৰ নামবোৰৰ পৰা আমি পইলটো পঢ়োঁতে যিবোৰ পিঠাৰ নাম পাইছিলোঁ ইয়াতে আছে সেইবোৰ পিঠা উলিয়াই এই খালী ঠাইবোৰত লিখিব দিছে যেনেকৈ উদাহৰণত এটা লিখি দিয়া আছে যে চুঙা পিঠা বাকীবোৰ আমি লিখিব লাগে তেনেকৈ সতুলি পিঠা ফেনী পিঠা খোলা চাপৰীয়া পিঠা চুঙা পিঠা তেনেদৰে আমি লিখি দিম তাৰপাছৰ ক্ৰিয়াকলপটোত দিয়া আছিল যে উত্তৰ লিখা ক খা চাপৰীয়া পিঠাক কোনে কি বুলি সম্বোধন কৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে খোলা চাপৰীয়া পিঠাক চুঙা পিঠাই খোলা চাপৰীয়া বাই বুলি সম্বোধন কৰিছিল মানে তেনেদৰে মাতিছিল তেনেদৰে নাম লৈ মাতিছিল কি কি পিঠাই পিঠাৰ মেলত ভাগ লৈছিল ইয়াৰ উত্তৰত তোমালোকে লিখিবা চুঙা পিঠা সুতুলি পিঠা ফেনী পিঠা আৰু খুলা চাপৰীয়া পিঠাই পিঠাৰ মেলত ভাগ লৈছিল গ অকণমানে পিঠা লাড়ু সলনি কি কি খাবলৈ বিচাৰে ইয়াৰ উত্তৰ তোমালোকে লিখিবা অকণমানিয়ে পিঠা লাৰুৰ সলনি লুচি বিস্কুট চাহ ৰসগোল্লা আদি খাবলৈ বিচাৰে ত' মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ইয়ালৈকে আছিল তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ অইন পাঠবোৰৰ ক্ৰিয়াকলাপসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কারণ তোমালোকৰ এনে ভিডিঅবোৰ ইয়াতে পাই থাকিবা ভিডিঅটো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ